আজি সাতনং বৰজুৰি পঞ্চায়তৰ পৰা বিজেপিৰ কাম কাজৰ প্ৰতি অসন্তুষ্ট হৈ তেখেতে এটা সুস্থ ৰাজনৈতিক বাতাবৰণৰ কাৰণে আম আদমী পাৰ্টীত যোগদান কৰিছে। তেখেতক আম আদমী পাৰ্টীলৈ আমি স্বাগতম জনাইছোঁ আৰু ভৱিষ্যতে তেখেতে নিজৰ কৰ্মৰাজীৰ জৰিয়তে আম আদমী পাৰ্টীৰ সৌষ্ঠৱ বৃদ্ধি কৰিব বুলি আমি আশা কৰিলোঁ। বৰ্মন, মই সাত নম্বৰৰ ৱাৰ্ড মেম্বাৰ। মই বিজেপিৰ কাম কৰি কিনি সন্তুষ্ট হোৱা নাই, সেইটোৰ কাৰণে মই বিজেপি পাৰ্টী ত্যাগ কৰি আছোঁ আৰু মই আম আদমী পাৰ্টীত জইন কৰি আছোঁ। আজি আমাৰ কাৰ্যসূচী মৰ্মে আজি আমাৰ এটা যোগদান কাৰ্যসূচী আছিলে। যোগদান কাৰ্যসূচীটো এনেধৰণৰ যে আমাৰ অসমলৈ, যিহেতু আপোনালোকে সকলোৱে গম পায় প্ৰেছ মিডিয়াৰ যোগেদিও আমাৰ প্ৰচাৰ চলাই আছে যে আম আদমী পাৰ্টীৰ যি উত্থান, সেই আম আদমী পাৰ্টীৰ যিটো উত্থান আছিলে তাৰ লগত জড়িত হৈ আৰু তাৰ নীতি আদৰ্শৰ প্ৰতি লক্ষ্য ৰাখি পেলাই আম আদমীত যোগদান কৰিবলৈ যথেষ্ট সংখ্যক লোক আমাৰ মাজত ওলাই আহিছিল। তাৰে মাজতে আজি ৰাঙাপাৰাৰ মাজমজিয়াত যি ৰাঙাপাৰা টাউনশ্বিপ আছে তাৰে মাজতে আমাৰ ৰাঙাপাৰাৰ এগৰাকী নিৰ্বাচিত প্ৰতিনিধি, জনপ্ৰতিনিধি, নিৰ্বাচিত জনপ্ৰতিনিধি তেখেতে আহি পেলাই আজি আমাৰ মাজত যোগদান কৰিছে। তেখেত হৈছে আপোনাৰ বৰজুলি গাঁও পঞ্চায়তৰ সাত নম্বৰ ৱাৰ্ডৰ প্ৰতিনিধি, বৰ্তমান তেওঁ আমাৰ প্ৰতিনিধিত্ব কৰি আছিলে। তেখেতে আজি ভাৰতীয় জনতা পাৰ্টী পদত্যাগ কৰি পেলাই আজি আহি আম আদমী পাৰ্টীত যোগদান কৰিছে। ধন্যবাদ। আজি সাতনং বৰজুৰি পঞ্চায়তৰ পৰা বিজেপিৰ কাম কাজৰ প্ৰতি অসন্তুষ্ট হৈ তেখেতে এটা সুস্থ ৰাজনৈতিক বাতাবৰণৰ কাৰণে আম আদমী পাৰ্টীত যোগদান কৰিছে। তেখেতক আম আদমী পাৰ্টীলৈ আমি স্বাগতম জনাইছোঁ আৰু ভৱিষ্যতে তেখেতে নিজৰ কৰ্মৰাজীৰ জৰিয়তে আম আদমী পাৰ্টীৰ সৌষ্ঠৱ বৃদ্ধি কৰিব বুলি আমি আশা কৰিলোঁ। বৰ্মন, মই সাত নম্বৰৰ ৱাৰ্ড মেম্বাৰ। মই বিজেপিৰ কাম কৰি কিনি সন্তুষ্ট হোৱা নাই, সেইটোৰ কাৰণে মই বিজেপি পাৰ্টী ত্যাগ কৰি আছোঁ আৰু মই আম আদমী পাৰ্টীত জইন কৰি আছোঁ। আজি আমাৰ কাৰ্যসূচী মৰ্মে আজি আমাৰ এটা যোগদান কাৰ্যসূচী আছিলে। যোগদান কাৰ্যসূচীটো এনেধৰণৰ যে আমাৰ অসমলৈ, যিহেতু আপোনালোকে সকলোৱে গম পায় প্ৰেছ মিডিয়াৰ যোগেদিও আমাৰ প্ৰচাৰ চলাই আছে যে আম আদমী পাৰ্টীৰ যি উত্থান, সেই আম আদমী পাৰ্টীৰ যিটো উত্থান আছিলে তাৰ লগত জড়িত হৈ আৰু তাৰ নীতি আদৰ্শৰ প্ৰতি লক্ষ্য ৰাখি পেলাই আম আদমীত যোগদান কৰিবলৈ যথেষ্ট সংখ্যক লোক আমাৰ মাজত ওলাই আহিছিল। তাৰে মাজতে আজি ৰাঙাপাৰাৰ মাজমজিয়াত যি ৰাঙাপাৰা টাউনশ্বিপ আছে তাৰে মাজতে আমাৰ ৰাঙাপাৰাৰ এগৰাকী নিৰ্বাচিত প্ৰতিনিধি, জনপ্ৰতিনিধি, নিৰ্বাচিত জনপ্ৰতিনিধি তেখেতে আহি পেলাই আজি আমাৰ মাজত যোগদান কৰিছে। তেখেত হৈছে আপোনাৰ বৰজুলি গাঁও পঞ্চায়তৰ সাত নম্বৰ ৱাৰ্ডৰ প্ৰতিনিধি, বৰ্তমান তেওঁ আমাৰ প্ৰতিনিধিত্ব কৰি আছিলে। তেখেতে আজি ভাৰতীয় জনতা পাৰ্টী পদত্যাগ কৰি পেলাই আজি আহি আম আদমী পাৰ্টীত যোগদান কৰিছে। ধন্যবাদ।